মাছদিখা নৈপাৰত যুৱতীৰ চিৎকাৰ। নৈপাৰৰ মাথাউৰিত প্ৰেমিকাক নিঃসংগভাৱে হত্যা কৰি উন্মাদ প্ৰেমিকে কৰিলে এই কাম। প্ৰেমিকাক হত্যা কৰি থানাত আত্মসমৰ্পণ প্ৰেমিকৰ। তাৰ পিছতেই উত্তপ্ত হৈ পৰিল ৰঙিয়াৰ আৰক্ষী থানা। এই ঘটনা সংঘটিত হৈছে কামৰূপৰ নলবাৰী সীমান্তত। তুলসীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত তুলসীবাৰীৰ মাহতলীৰ নিৰ্বাসী তথা প্ৰেমিক তফিকুল আলীয়ে ইচ্ছাপুৰৰ নিৰ্বাসী তথা প্ৰেমিকা ছনিয়াৰ বেগমক নিঃসংগভাৱে হত্যা কৰে। নুনা নৈৰ মাথাউৰিৰ ওপৰত মাছদিখা হত্যা কৰি নৈ গাঁতত পেলাই দিলে প্ৰেমিকাৰ মৃতদেহ। তাৰ পিছত তুলসীবাৰীৰ আৰক্ষীয়ে চকীত আত্মসমৰ্পণ কৰিলে তফিকুল আলীয়ে। জানিব পৰা মতে দুয়োগৰাকী প্ৰেমিক প্ৰেমিকাৰ বিবাহপাশত আৱদ্ধ হোৱাৰ কথা আছিল। এবছৰ পূৰ্বে দুয়োটা পৰিয়ালৰ মাজত আলোচনা হৈছিল বিয়া হোৱাৰ কথা। শুক্ৰবাৰে নিশা প্ৰেমিকাক পলাই লৈ গৈছিল প্ৰেমিক তফিকুলে। কিন্তু পলায়ন কৰি থকাৰ মুহূৰ্ততেই যুৱতীগৰাকীৰ মন সলনি হৈছিল, পৰিয়ালক এৰি নোযোৱাৰ কথা কৈছিল, যাৰ পৰিপ্ৰেক্ষিতত দুয়োজনৰ মাজত কথাৰ কটাকটি হৈছিল আৰু খঙত অগ্নিশৰ্মা হৈ প্ৰেমিক তফিকুলে জঁপিয়াই পৰিছিল প্ৰেমিকাৰ ওপৰত। প্ৰথমে ডিঙিত যুৱতীগৰাকীক হত্যা কৰে উন্মাদ প্ৰেমিকে। তাৰপিছত মাথাউৰিৰ পৰা চোঁচৰাই নি নুনা নৈত এটি গাঁতত পুতি থবলৈ চেষ্টা কৰিছিল, যদিও মৃতদেহটো তেনেকৈয়ে এৰি তুলসীবাৰীৰ আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছিল হত্যাকাৰী প্ৰেমিকে। অভিযুক্ত প্ৰেমিকক পিছত ৰঙিয়া থানালৈ লৈ অহাৰ পিছতেই উত্তপ্ত হৈ পৰে ৰঙিয়া থানাৰ আৰক্ষী। শতাধিক লোকে হত্যাকাৰীক ফাঁচীৰ দাবী উত্থাপন কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে। আনকি আৰক্ষীৰ সৈতে একাংশ ৰাইজৰ হতাহতিও হয়। ইফালে আৰক্ষীয়ে ঘটনাস্থলীত দণ্ডাধীশৰ উপস্থিতিত হত্যাকাৰী তফিকুলক লৈ যায়। আৰক্ষীয়ে কামৰূপ নলবাৰী সীমান্তত নুনা নৈ সমীপৰৰ পৰা ছানিয়াৰ বেগমক মৃতদেহটো উদ্ধাৰ কৰিছে। লগতে মাথাউৰিৰ এটা পাৰে যুৱতীগৰাকীৰ এটা ৰঙা ৰঙৰ বেগ আৰু মাথাউৰিৰ ওপৰত চেণ্ডেল উদ্ধাৰ কৰে। মাথাউৰিৰ ওপৰৰ পৰা নৈ তললৈ চোঁচৰাই নিয়াৰ চিহ্ন স্পষ্ট হৈ থকা প্ৰত্যক্ষ কৰে আৰক্ষীয়ে। ইতিমধ্যে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে আৰক্ষীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, টুডে নিউজ 24।